নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওঁহক আজি সন্ধিয়াৰ সাতটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, অধিক ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে ৰাজ্য কোবাই যোৱা এছ আই জোনমণি ৰাভাৰ মৃত্যুৰ প্ৰসংগ। শেহতীয়াকৈ পোহৰ ওলাই আহিছে আন এক চাঞ্চল্যকৰ কল ৰেকৰ্ডিং। এই কল ৰেকৰ্ডিঙত উল্লেখ কৰা অনুসৰি নগাঁও টাউনত হত্যা কৰা হৈছিল এছ আই জোনমণি ৰাভাক, আৰু লগত আছিল এগৰাকী আৰক্ষী বিষয়া। ৰাজ্য কোবাই যোৱা এছ আই জোনমণি ৰাভাৰ মৃত্যুৰ প্ৰতিদিনে পোহৰ ওলাই আহিছে ন ন তথ্য। বুধবাৰে এজন যুৱকে কৈছিল যে তেওঁ প্ৰত্যক্ষ কৰিছে সমগ্ৰ ঘটনা। এছ আই জোনমণি ৰখাই থোৱা গাড়ীত খুন্দা মাৰিছিল ট্ৰাকে, আৰু তাৰ পাছতে আজি সন্ধান নাই প্ৰণৱ দাস নামৰ সেই যুৱকজনৰ। আৰু ইয়াৰ মাজতে পোহৰ ওলাই আহিছে আন এক চাঞ্চল্যকৰ ফোন কল। দাবী কৰা অনুসৰি এই ফোন কল এগৰাকী আৰক্ষী কনিষ্টেবলৰ। এই ঘটনাৰ উচিত তদন্ত বিচাৰিছে তেওঁ। তেওঁ কৈছে যে এছ আই জোনমণি ৰাভা মৰাৰ আগত তাই নগাঁৱত তিনিপাকমান ঘূৰিছে। তাইৰ গাড়ীত কোন আছিল, তাৰ পাছত অ' চি এছ পি আৰু এছ পিয়ে কি আলোচনা কৰিছিল, তাৰ আধা ঘণ্টামান পাছত অ' চি থানালৈ আহি ঘূৰি ফুৰিছিল, জোনমণিৰ মৃত্যুৰ আগৰ ঘটনা এয়া, তাৰ পাছত নিতুল বৰাৰ লগত ওলাই গ'ল বৰঘাট, অচিয়ে প্ৰত্যেক থানাৰ গেট বন্ধ কৰিবলৈ নিৰ্দেশ দিছিল, ড্ৰাইভাৰ ঘূৰি আহিল, তেতিয়া তাইক কোনোবাই মাৰি আছে, কোনে মাৰি আছিল নাজানো, ৰোডেৰে মাৰি আছে, নগাঁও টাউনৰ ভিতৰতে প্ৰায় বাৰটামান বজাত তাইক মাৰিছে, আমি তেতিয়া বিচাৰি ফুৰিছিলোঁ। ফোন কলত এই চাঞ্চল্যকৰ কথোপকথন ভাইৰেল হৈছে। লগতে সেই ফোন কলত মন্তব্য কৰা শুনিবলৈ পোৱা গৈছে যে অচিয়ে এছ পিক ফোন কৰিছে নিশা প্ৰায় 12:15 তাই ৰিজাৰ্ভ প্লাছ অৰ্ডাৰ আহিছে, আৰু নিশা 2:15 খবৰ আহিছে তাই স্পট ডেড, আৰু তাৰ পাছতে এছ পিয়ে তালাচী চলাইছে। আচলতে মৰাৰ আগত নহয়, মৰাৰ পাছতহে জোনমণিৰ চৰকাৰী আৱাসত তালাচী চলাইছিল আৰক্ষীয়ে। যেতিয়া প্ৰত্যক্ষদৰ্শীয়ে কৈছে গাড়ীখন ৰখাৰ 10 মিনিট পাছত ট্ৰাকে খুন্দা মাৰিছে, তাইৰ জোতাযোৰ ভৰিত লাগি থাকিব লাগিছিল, কিন্তু গাড়ীৰ পিছফালে আছিল, দুটা মানুহ আছিল, চাগে ধৰ্ষণো কৰিছে, তাই মৰাৰ সময়ত ৰাভা নামৰ আৰক্ষীজন লগত আছিল। উল্লেখযোগ্য যে এই সমগ্ৰ ঘটনাৰ সত্যাসত্য তদন্তৰ পাছতহে পোহৰলৈ আহিব। এছ আই জোনমণি ৰাভাৰ মৃত্যুক লৈ সৃষ্টি হৈছিল ৰহস্যৰ, আৰু তাৰ পাছতেই আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে তদন্তৰ দায়িত্ব দিছিল চি আই ডিক, আৰু চি আই ডিয়ে এই সমগ্ৰ ঘটনাৰ তদন্ত কৰি আছে। পৰৱৰ্তী খবৰ, বিশ্বৰ মানৱ জাতিলৈ অখনি সংকেত, ভয়াৱহ হ'ব আগন্তুক 5 বছৰ, যিকোনো মুহূৰ্তত সংঘটিত হ'ব প্ৰাকৃতিক দুৰ্যোগ, খৰাং আৰু অতিমাত্ৰা বৃষ্টিপাতে ল'ব ভয়ংকৰ ৰূপ, বিশ্ববাসীক এই সাৱধানবাণী শুনাইছে ৰাষ্ট্ৰসংঘই। ভয়াৱহ বিপদৰ সন্মুখীন হ'ব বিশ্বৰ মানৱ জাতি, বিশ্ববাসীৰ বাবে বিপদজনক হ'ব আগন্তুক 5 বছৰ, আগন্তুক 5 বছৰত ভয়ংকৰভাৱে বিশ্বত বৃদ্ধি পাব গৰম, বতৰৰ অস্বাভাৱিক পৰিৱৰ্তনৰ লগতে যিকোনো মুহূৰ্তত সংঘটিত হ'ব প্ৰাকৃতিক দুৰ্যোগ, খৰাং আৰু অতিমাত্ৰা বৃষ্টিপাতে যিকোনো সময়তে ল'ব পাৰে ভয়ংকৰ ৰূপ, বিশ্বৰ সৰ্বোচ্চ সংস্থা ৰাষ্ট্ৰসংঘৰ বতৰ বিজ্ঞানীয়ে শুনাইছে এই সাৱধানবাণী। বতৰ বিজ্ঞানীসকলৰ মতে 2023-2027 বৰ্ষ হ'ব বিশ্বৰ আটাইতকৈ উষ্ণ বৰ্ষ, বৰ্তমানৰ উষ্ণতাতকৈ বাঢ়িব 1.3 ডিগ্ৰী পৰ্যন্ত, 5 বছৰৰ এই সময়ছোৱাত যিকোনো এটা বৰ্ষই ভংগ কৰিব গৰমৰ সৰ্বকালৰ অভিলেখ, গ্ৰীণ হাউচ গেছ আৰু এল নিনোৰ যৌথ প্ৰভাৱত ভয়াৱহ ৰূপ ধাৰণ কৰিব তাপমাত্ৰাই, উষ্ণ প্ৰৱাহৰ পৰিপ্ৰেক্ষিতত বৃদ্ধি পাব সমুদ্ৰৰ জলপৃষ্ঠ, যাৰ ফলত বিশ্ববাসী ভয়ংকৰ প্ৰাকৃতিক দুৰ্যোগৰ সন্মুখীন হোৱাৰ আশংকা কৰিছে ৰাষ্ট্ৰসংঘৰ বিজ্ঞানীসকলে। পৰৱৰ্তী খবৰ, ৰাজ্যৰ প্ৰশাসনিক ব্যৱস্থাত ব্যাপক ৰদবদল, এতিয়াৰ পৰা ৰাজ্যত নাথাকিব কোনো জিলা উপায়ুক্ত, হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বৃহৎ ঘোষণা। এতিয়াৰ পৰা ৰাজ্যত নাথাকিব কোনো জিলা উপায়ুক্ত, জিলা উপায়ুক্তক এতিয়াৰ পৰা আয়ুক্ত হিচাপে গণ্য কৰা হ'ব, অতিৰিক্ত উপায়ুক্ত হিচাপে গণ্য কৰা হ'ব মহকুমাধিপতিক,
রাজ্যৰ প্ৰশাসনিক ব্যৱস্থাত ব্যাপক সাল সলনি হিমন্ত চৰকাৰৰ। প্ৰতিটো সমষ্টিয়ে হ'ব একোখনকৈ উপজিলা আৰু এই উপজিলাত থাকিব এজনকৈ উপায়ুক্ত। প্ৰতিটো সমষ্টিত থাকিব এটাকৈ ৰাজচক্ৰ। পঞ্চম উপায়ুক্ত সন্মিলনৰ অন্তত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই ঘোষণা। এই ব্যৱস্থাই সৰ্বসাধাৰণ ৰাজ্যক উপকৃত কৰিব বুলি মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ। বন্ধুসকল, তাৰপিছৰ চাৰি নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ৰাজ্যত পুনৰ দলবদ্ধ ধৰ্ষণৰ ঘটনা। এইবাৰ ছ'চিয়েল মিডিয়াৰ যোগেদি চিনাকি হৈ লগ কৰিবলৈ আহি কিশোৰীক দলবদ্ধ ধৰ্ষণ চাৰি যুৱকৰ। এইবাৰ কুকুৰাচাৰত এগৰাকী নাবালিকাক দলবদ্ধ ধৰ্ষণৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। ঘটনাৰ বিৱৰণী অনুসৰি ছ'চিয়েল মিডিয়াৰ যোগেদি কেইজনমান যুৱকে চিনাকি হৈছিল এগৰাকী কিশোৰীৰ লগত। ধুবুৰী জিলাৰ প্ৰতাপবাৰীৰ ৰুবেল ৰহমান, ইমৰাণ হুছেইন, আনোৱাৰ হুছেইন আৰু মমিনুৰ ৰহমানে মঙলবাৰে কিশোৰীগৰাকীক লগ ধৰিবলৈ আহে আৰু মাৰুতি ভেনত উঠাই লৈ যায়। শেৰফাংগুৰি দতমা পথাৰ আহি থাকোঁতে দতমাৰক্ষীৰ নিয়মীয়া তালাচীত যুৱককেইজন ধৰা পৰে আৰু আৰক্ষীয়ে কিশোৰীগৰাকীক উদ্ধাৰ কৰে। ইপিনে কিশোৰীগৰাকীক মাৰুতি ভেনত উঠাই যৌন নিৰ্যাতন কৰাৰ অভিযোগত দতমা থানাত গোচৰ নং 10/2023 মৰ্মে আৰক্ষীয়ে অপহৰণ আৰু দলবদ্ধ ধৰ্ষণৰ এক গোচৰ ৰুজু কৰিছে। ভাৰতীয় দণ্ডবিধি আইনৰ অধীনত 363/376, আৰু RW ধাৰাৰ 6 অধীনত পক্সো আইনৰ অধীনত গোচৰ ৰুজু কৰা হৈছে। কিশোৰীগৰাকীক প্ৰথমে অপহৰণ আৰু তাৰ পিছত চলন্তকাৰীক দলবদ্ধ ধৰ্ষণৰ অভিযোগত বুধবাৰ আদালতে চাৰি অভিযুক্তক তিনিদিনৰ বাবে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে। উল্লেখযোগ্য যে ৰবিউল ৰহমান নামৰ যুৱকজনে প্ৰথমে ছ'চিয়েল মিডিয়াত কিশোৰীগৰাকীৰ সৈতে চিনাকি হৈছিল। পৰৱৰ্তী খবৰ, SI জোনমণি ৰাভাৰ মৃত্যুত অসম আৰক্ষীৰ জোকাৰণি। হঠাৎ নগাঁও আৰক্ষীৰ 148 কনিষ্টবলক বদলি। SI জোনমণি ৰাভাৰ মৃত্যুত অসম আৰক্ষীত জোকাৰণি। হঠাৎ নগাঁও আৰক্ষীৰ 148 কনিষ্টবলক ৰদবদল। আৰক্ষী কনিষ্টবলৰ ৰদবদলৰ পিছতেই সৃষ্টি হৈছে অধিক ৰহস্যৰ। উল্লেখযোগ্য যে মৰিকলং আৰক্ষী চকীৰ সকলো কনিষ্টবলক জেৰা চলাইছে CID-এ। যিহেতু এই সমগ্ৰ ঘটনাৰ তদন্তৰ দায়িত্ব CID-ক দিয়া হৈছে, সেয়েহে মৰিকলং আৰক্ষী চকীৰ সকলো আৰক্ষী কনিষ্টবলক জেৰা চলাইছে CID-এ। পৰৱৰ্তী খবৰ, ৰাজ্যিক মানৱ অধিকাৰ আয়োগৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। কেইবাটাও বিষয়ত নিজাববীয়াকৈ ৰুজু কৰিলে গোচৰ। ৰাজ্যিক মানৱ অধিকাৰ আয়োগে নিজাববীয়াকৈ ৰুজু কৰিছে কেইবাটাও গোচৰ। কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে ৰাজ্যিক মানৱ অধিকাৰ আয়োগে। আয়োগৰ নৱনিৰ্বাচিত সদস্য শান্তনু ফৰালীৰ নেতৃত্বত আয়োগে ৰাইজৰ দ্বাৰা উত্থাপিত সমস্যাবোৰ সমাধান কৰিবলৈ সংকল্পবদ্ধ। আয়োগে ৰুজু কৰা গোচৰসমূহৰ ভিতৰত আছে তৃতীয় লিংগৰ ব্যক্তিৰ দ্বাৰা সাধাৰণ ৰাইজক কৰা হাৰাশাস্তি। সংবাদ মাধ্যম ছ'চিয়েল মিডিয়াত প্ৰকাশিত বহুতে তৃতীয় লিংগৰ একাংশ লোকৰ ওপৰত অভিযোগ উত্থাপন কৰি আহিছে। অভিযোগ অনুসৰি তৃতীয় লিংগৰ একাংশই ধন দাবী কৰি জনতাক হাৰাশাস্তি কৰে। ইয়াৰ উপৰি শেহতীয়াকৈ 21 এপ্ৰিলত গণেশগুৰিৰ এপ'ল' হাস্পাতালৰ ওচৰত এগৰাকী যুৱতীক আক্ৰমণ কৰা হৈছিল। এই সন্দৰ্ভত মানৱ অধিকাৰ আয়োগে এই ঘটনা সন্দৰ্ভত অসম আৰক্ষী আৰু কাৰাগাৰ কৰ্তৃপক্ষক বিষয়টোৰ ওপৰত এক বিতং প্ৰতিবেদন দাখিল কৰিবলৈ আহ্বান জনাইছে। নাৰেঙ্গীৰ অইলৰ চৌহদত 2 কৰ্মচাৰীৰ মৃত্যু সন্দৰ্ভত গোচৰ ৰুজু কৰিছে মানৱ অধিকাৰ আয়োগে। লগতে অক্সিজেনৰ অভাৱৰ বাবে নলবাৰী চিকিৎসা মহাবিদ্যালয়ত এগৰাকী মহিলাৰ মৃত্যু সন্দৰ্ভত মানৱ অধিকাৰ আয়োগে ৰুজু কৰিছে গোচৰ। লগতে খানাপাৰাৰ গণেশ মন্দিৰ উচ্চ বিদ্যালয়ত কেইবাজনো শিক্ষাৰ্থীৰ অসুস্থতাৰ ওপৰত উদ্বেগ প্ৰকাশ কৰিছে মানৱ অধিকাৰ আয়োগে। আয়োগে ৰোগৰ কাৰণ পুংখানুপুংখভাৱে অনুসন্ধান কৰিব বিচাৰে আৰু উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰাটো নিশ্চিত কৰিব বিচাৰে। মানৱ অধিকাৰ আয়োগে যোৱা সপ্তাহৰ পৰা নিজাববীয়াকৈ প্ৰায় 40টা গোচৰ ৰুজু কৰিছে। ইয়াৰ উপৰিও মানৱ অধিকাৰ আয়োগে বিভিন্ন সমস্যাৰ ওপৰত মত প্ৰকাশ কৰিছে। পৰৱৰ্তী খবৰ, মোদী মন্ত্ৰীসভাৰ সাল সলনি। দপ্তৰ সলনি হ'ল কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ।
কেন্দ্রীয় আইনমন্ত্রী কিরণ রিজিজুর ঠাইত নতুন আইনমন্ত্রী হল অর্জুন রাম মেঘওয়াল। দপ্তর সালসলনি করা হল মোদী মন্ত্রীসভার। শেহতীয় মন্ত্রীসভার রদ বদলত আইন দপ্তর আঁতরা হল কেন্দ্রীয় মন্ত্রী কিরণ রিজিজুর পৰা। ভারতীয় জনতা পার্টি চমুকৈ বিজেপির নেতা অর্জুন রাম মেঘওয়াল তেওঁৰ হাতত থকা আন দপ্তরের লগতে নতুন কেন্দ্রীয় আইনমন্ত্রী হিসাবে নিযুক্তি দিয়া হয়েছে। আনহাতে কিরণ রিজিজুক ভূবিজ্ঞান বিভাগের দায়িত্ব প্রদান করা হয়েছে। ইয়ার পূর্বে জিতেন্দ্র সিং ভূবিজ্ঞান বিভাগের দায়িত্বত আছিল। রাষ্ট্রপতির কার্যালয়ের জারি করা এক প্রেস বিজ্ঞপ্তিত এই নির্দেশ প্রদান করা হয়েছে। প্রেস বিজ্ঞপ্তিত উল্লেখ থাকা অনুসরি প্রধানমন্ত্রী মোদীর পরামর্শ মতে এই রদ বদল করা হয়েছে।